অনুভৱৰ এটি কবিতা আপোনালোকলৈ আগবঢ়াইছোঁ শুনিবচোন। কবিতাৰ নাম পূৰ্ণিমাৰ লহৰ। সমুদ্ৰৰ ধুমুহাই আজি তাণ্ডৱ সূচনা কৰি ঢৌবিলাক উন্মাদ কৰি তুলিছে। পূৰ্ণিমাৰ জোনটোৱে জোনালী হৈ মিচিকিয়া হাঁহিয়ে সমুদ্ৰৰ বুকুলৈ নামি আহিছে নতুন সাজেৰে। সমুদ্ৰৰ তৰংগই নৃত্যৰ মোচনাত জোনালী জোনাক হৈ পৃথিৱীত পোহৰ সিঁচিছে। মণিকবোৰ তিৰবিৰাই সমুদ্ৰৰ তীৰত পৃথিৱীত ধৰা দিছে। প্ৰেমিক যুগলে হিয়াৰ মৰমবোৰ ঢালি দিছে প্ৰাণ খুলি। লাহে লাহে সমুদ্ৰৰ বুকুত জোনালীয়ে মেলানি মাগিলে। ঢৌবোৰ ভাগৰুৱা হৈ পৰিল। অপেক্ষাৰে ৰৈ গ'ল লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে। ধন্যবাদ।